যিটো সময়ত তুমি ফোন কৰিছিলা সেই সময়ত ৰাধিকাই মোক এইবোৰ কথা কৈ আছিল আৰু সেইবাবে তোমাৰ ফোনটো পিক আপ কৰিব পৰা নাছিলো। সৰি, মোক বেয়া নাপাব। মোৰ ভুল ভাগিল আয়ুষ, ৰাধিকাৰ কথাবোৰ জানি এতিয়া মোৰ নিজৰ ওপৰতহে লাজ লাগিছে। মই ৰাধিকাৰ ঘৰলৈ গৈ ৰাধিকাৰ আগত এনে আচৰণ কৰাটো হয়তো মোৰ ভুল হ'ল। একো নহয় দিয়া, কেতিয়াবা বুজাবুজিৰ ভুল থাকে আৰু সেইবাবে মই ৰাধিকাৰ কথাবোৰ তোমাৰ আগত খোলাখুলি কৈ কৈছো। আয়ুষ, নহ'লে আমি এটা কাম কৰোঁ ব'লা, এবাৰ ৰাধিকাক লগ ধৰি আহোঁ। মোৰ এতিয়া ৰাধিকাক লগ পাবলৈ বৰ মন গৈছে। তুমি যাবলৈ ইচ্ছা কৰিছা যদি ব'লা, আৰু তুমি গ'লে ৰাধিকাই আৰু বেছি ভাল পাব। ব'লা। এক মিনিট ৰচোন, মই মুকুতৰ অৱস্থাৰ কথা জানো। যিমানখিনি তাৰ ঘৰখনৰ কথা গম পাইছোঁ, হঠাৎ মুকুতৰ অৱস্থাটো সাল সলনি হ'ল কেনেকৈ? সেইটো কিন্তু গম নাপালোঁ। কিমান দিনৰ আগৰ কথা? কিছু বছৰ আগৰ কথা। বালিৰ মহলদাৰী কৰে, ছমাহ হয়তো ভালকৈ চলে, আকৌ বাৰিষা কাম বন্ধ হৈ থাকে, তাৰ বাহিৰে খেতি বাতি কৰে। ক'ৰবাত কেনেবাকৈ মাটি বিক্ৰী কৰিছিল নেকি? নাই নাই, মাটি বিক্ৰী কৰা কথা অহা নাই, আৰু মাটি বিক্ৰী কৰিবলৈ দেখোন মাটিয়েই নাই। তেনেহ'লে টকা পইচাৰ চ'ৰ্চটো ক'ত? তেতিয়াই মোৰ অলপ সন্দেহ হৈছিল। সেইকেইদিন মুকুতৰ ওচৰলৈ মানুহ যাবই নোৱাৰে। কি শুনিবা তাৰ কথা, ঘৰ বনাম হেনো, নতুন বাইক এখন কিনিম, ঘনীয়েকলৈ বোলে সোণৰ চেইন বনাব, সদায় বজাৰ সমাৰ কৰি মোনা একেবাৰে ভৰাই আনে। হয় নেকি? তাৰপাছত মানুহটোৰ অৱস্থা একেবাৰে বেয়া হৈ গ'ল নহয়, সেইখিনি জানো আৰু। এবাৰ গহনাৰ দোকানত ঘনীয়েক আৰু মুকুতক একেলগে চেইন কিনিবলৈ যোৱা দেখিছিলোঁ। মই গম পাইছো, ৰহস্য নিশ্চয় কিবা এটা আছে। সেই ৰহস্যটো মই উলিয়াব লাগিব। কেছটোনো কি ছাৰ? ৰাধিকা, ৰাধিকা, পৰি আহা। আপোনালোক চিন্তা কৰিব নালাগে, পৰিয়ে তোমাক এবাৰ লগ কৰিম বুলি ভাবিলে সেইবাবে লৈ আহিলো। বহকচোন, বহক। পৰি, বহা। অৱশ্যে ৰাধিকা, তোমাৰ ওচৰলৈ অহা দুটা কাৰণ আছে। কাৰণ? এই ৰখাব ৰখাব ৰখাব, আহ। হেৰা, কেইটকা? অ' জ্যোতি, ৰবাচোন ৰবা। অ' জ্যোতি, আহিলা? অঁ। থানাত কি কি হ'ল কোৱাচোন? থানাত মানে কাৰণ বেলেগ নাই। প্ৰথম কথা, তোমাৰ কথাবোৰ মই প্ৰয়োগ কৰিলোঁ। পৰি তোমাৰ কথাবোৰ শুনি তোমাক লগ পাবলৈ মন কৰিলে, সেইবাবে লৈ আহিলোঁ। মোক বেয়া নাপাবা ৰাধিকা, আচলতে তুমি সঁচাকৈ বেলেগ। তোমাৰ কথাবোৰ জানি মোৰ বৰ দুখ লাগিছে। এজনী ছোৱালী হৈ মই তোমাৰ দুখবোৰ অনুভৱ কৰিব পাৰিছোঁ। তুমি চাগৈ বৰ কষ্টত আছা নহয়? কপালত এইখিনি পাবলগীয়া আছিল চাগে মোৰ, আৰুনো কি কৰিম কওক। এটা কাম কৰিবা, তুমি মোক আপুনি বুলি ক'ব নালাগে, তুমি বুলিয়ে ক'বা। হ'ব, পিছে তুমি মোক ভালদৰে চিনাকি কৰাই দিয়াই নাই নহয়। চোৱাচোন, পাহৰিয়ে গৈছিলোঁ, পৰি মোৰ ভাল বান্ধৱী। অৱশ্যে এতিয়া আমাৰ সম্পৰ্কটো কিছু আগবাঢ়িছে, দুয়োখন ঘৰে বিচাৰে আমি গোটেই জীৱনটো একেলগে থকাটো। কিন্তু আমি কিছুদিন সময় দিছোঁ যাতে ইজনে সিজনক বুজি পাওঁ। ভাল, ভালেই ভাবিছা। পিছে কালিৰ কথাটোত মোক বেয়া পাই নাথাকিবা, মোৰ এতিয়া নিজক নিজেই লাজ লাগিছে। আচলতে তোমাক মই নজনাকৈয়ে এনে ব্যৱহাৰ কৰাটো মোৰ ভুল হৈছে। একো নাই, মই সেইবোৰ কথা ধৰি নাথাকোঁ।
থ্যাংক ইউ সো মাচ। পিছে তোমার সাহসটো কিন্তু মানিব লাগিব। অকলে এনেদরে ঘরটো থকাটো ইমান সৰু কথা নহয়। তোমার ভাল হব দিয়া রাধিকা, ভগবানে এদিন তোমার ভাল দিন আনিব। কিন্তু বিশ্বাসটো কেতিয়াও নেহেরুবা। এরা এতিয়া বিশ্বাস এটা লৈ আছো। এনে আপনার ঘর কাম সাম আছে নাই? আছে, ঘর কাম বন পেলাই তোমালোক খবর লোবলে দৌড়ি আইসো। দেখিলি, নিজৰ ঘৰ কাম সাম পেলাই থৈ লোকৰ ঘৰ কোৰ পৰা কোন আহিলে খবৰ লবলে আহি গল। ফালতু মানুহ চবে চব। তেনেকেহে গলি আৰু কেনেকে কব লাগে আপোনাক? হে ৰিৰু বসুন, কিয় ৰব লাগে? হা, কিয় ৰব লাগে? আপুনি আমি থানাৰ পৰা অহা পাছত ৰাস্তাত ধৰি কথাবিলাক নুসোধাতে নহয়নে? উফ, নিজৰ বুলি ভাবো কাৰণেহে সুধিছো। কথাবোৰ জনাৰ পাছত এখেতে কি কৰিব জানো? ঘৰে ঘৰে গৈ বাতৰি পৰিৱেশন কৰি ঘূৰি ফুৰিবগে। আহিছো দে, তহঁতক ভাল পাওঁ কাৰণেহে সুধিছিলো। আজি এপা তহঁতৰ ঘৰত কোনোবা মৰি থাকিলেও খবৰ এটা ল'বলৈও নাহো। ৰাম, দয়া কৰি সেইখন উপকাৰ কৰক আমাক। মানুহজনীনো তেনেকে কিয় ক'লে বাৰু? হ'ব, তই মোক বুজাব নালাগে কাক কেনেকে কথা ক'ব লাগে। পাগল চবেচোন, কি হ'ল এনেকে চাইছো যে, দুখ লাগিছে। যা যা যা, তই ঘৰলৈ কৈ থাকে, যা যা, কি হ'ল কওকে, যা। তোৰতো চুবাই দিব এই চবে। এতিয়া ৰাধিকা পৰীক থকাটো লৈ অসুবিধা, যিহেতু আমাৰ আনুষ্ঠানিকভাৱে একো হোৱা নাই। গতিকে পৰী মোৰ লগত একেলগে থকাটো কোনো যুক্তিসংগত কথাও নহয়। হয়, তাকে সাগৰৰ লগত কথা পাতি চাওঁ, ক'ৰবাত কিবা ব্যৱস্থা কৰিব পাৰি নেকি। মই দেখোন ইয়াতো থাকিব পাৰোঁ। ইয়াত? অঁ, মই ইয়াত থাকিলে তোমাৰ কিবা অসুবিধা হ'ব নেকি? মই নাপাওঁ, কিন্তু তুমি মোৰ লগত কেনেকৈ থাকিবা? যেনেকৈ ধনী ঘৰৰ ছোৱালী এজনী এই মাটিৰ ঘৰটোক সজাই পৰাই ৰাখিব পাৰিছে, ঠিক তেনেকৈ। ইয়াত কষ্ট পাবা তুমি পুৰি। চোৱা ৰাধিকা, যদি তোমাৰ একো আপত্তি নাই তেতিয়াহ'লে মই অকণো কষ্ট নাপাওঁ। এনেও তোমাৰ লগত এতিয়া মোৰ বহুত কথাই পাতিবলগীয়া আছে, আৰু এইখন ঘৰতকৈ সুন্দৰ আৰু আপোন ঠাই হয়তো মই ক'তো নাপাম। ঠিক আছে, তুমি ইমান ইচ্ছা কৰিছা যেতিয়া এৰাতি থাকি চোৱা, তাৰপাছত যদি তোমাৰ বেয়া লাগে তেতিয়াহ'লে। আয়ুষ, মই ইয়াতে থাকিম, ৰাধিকাৰ লগত এইটো ফাইনেল। পাৰিবা তুমি? ধিয়া, অফকোৰ্চ। দাদা, ৰুমটো সৰু হ'ব নেকি? আরে ইয়া, এইটো যে আছে যে, এইটো উৰি যাবতো, আৰু দৰকাৰ হলে এই পাকঘৰ উৰি যাব। শুনক, আৰু চক, মোক লাগিব, মোক 32x10 লাগিব হা। মই মানে বেডৰুমটোত কম্প্ৰমাইজ কৰিব নোৱাৰোঁ, বুজিছানে? আৰু চক, বাথৰুম মোক এটেচ লাগিব হা। এইফালে বাথৰুমটো হ'ব, আৰু বাথৰুম তাৰপিছত লাগিব এচি। এচিটো এনেকুৱাত বহাই দিব হা, এইটো উৰাই দিব। তাৰপিছত সৰুকৈ মোক লাগিব, মই মানে সন্ধিয়া বহি আত্মবিভোৰ হ'ব পাৰোঁ, বুজিছানে? এনেকুৱা কথাটো। আৰু বাথৰুম লাগিব টাইলছ ফ্লৰিং, মানে বেলেগ এটা পৰিস্থিতি হ'ব আৰু। তাৰপিছত মই মানে সৰুকে সিদ্ধান্ত এটা লৈ পেলালো। কি সিদ্ধান্ত? মই আৰু বা ঘৰলৈ নাযাওঁ, মই এটা থাকিম। কি? আপোনালোকৰ মৰম চেনে ভাল পাবলৈ মই কেনেকৈ যাম কওকচোন? না, ভবা হ'লে মই গুৱাহাটীত থাকিব পাৰিলহেঁতেন, কিন্তু মই নাযাওঁ। এই গাঁওখনৰ সেউজীয়া ধান পথাৰ, অকৃত্ৰিম মৰম, বৰ বেলেগ, বুজিছা নাই? ঐ চা, তোৰ কি ক'ব লগা আছে স্পষ্ট ভাষাত এতিয়াই ক, কথা বহলাই নাথাকিবি। মানে মই বিয়া পাতিম। কি? কি নহয়, মই বিয়া পাতিম। মানে লাই হালে জালে ফুল চন্দন তুলসী, সেইকাৰণে মই ভাবিছো এই সৰু ৰুমটো ভাঙি এটা বিশাল বেডৰুম বনাম, বুজিছা নাই? আৰু সেই সৰু ৰুমটোত মই কলে যদি আনি কেনেকে ৰাখিম কওকচোন? আৰু চাওক, ফ্লৰটো হ'ব মাৰ্বল, পইচা আকৌ আপুনি দিব লাগে, পইচা আকৌ মই নিজে দিম। আৰু ঘৰত থাকিব ধুনীয়া পেইণ্টিং, দৰ্জা খিৰিকী পৰ্দা, অহ। আৰু কইনা আহিলে যৌতুকত যিগাল বস্তু আহিব সেইগাল মই এই সৰুটো কেনেকে ৰাখিম কওকচোন? কিন্তু বুজিছানে, বেডৰুমটো ডাঙৰ হ'লেহে
বিয়া পতাৰ মজাই বেলেগ। অৱশ্যে এই কথাবিলাক বেয়া ভবা নাই বাৰু। ঐ আৰু এটা কাম কৰিলে কেনেকুৱা? দুই চাৰিটা আইডিয়া থাকিলে মোক দিয়ক, মই বেয়া নাপাওঁ জানা নাই। এই বেডৰুমটো যে তই সাজিবি তাতে তোক যদি হাত ভৰিকেইটা ভাঙি চিৰ জীৱনৰ কাৰণে যদি পেলাই থওঁ তেতিয়া কেনেকুৱা হ'ব? আজিৰ পৰা ইয়াৰ লগত দেখি তই চাই ল'বি। বয়া যে ৰাধিকাৰ ঘৰত নিজে থাকিম বুলি ক'লে নি? বৌ বুলি নামাতিবিচোন। এই নহ'লেও হোৱা পথতে আৰু দেচোন। হ'ব, সেইবোৰ দেৰি আছে, তথাপিও এদিন হ'বতো, হয় নাই? মইতো আচৰিত হৈছোঁ, পৰীৰ দৰে ছোৱালী এজনীয়ে হঠাৎ ৰাধিকাৰ ঘৰত থকা সিদ্ধান্তটো কেনেকৈ ল'লে? কালি আহিয়ে কেনেকুৱা নাটক কৰিছিল দেখিছিল নহয়। সেইবাৰ হোটেলত থাকিম বুলি সিদ্ধান্ত ল'লে যেতিয়া ল'লেই, মই ইমান বুজোৱাৰ পিছতো তাই সিদ্ধান্তটো সলনি নকৰিলে। মই কথা এটা কওঁ? ক। গোলাপ ফুল এপাহ ছিঙিব খুজিছে যেতিয়া অকণমানটো কাইতে বিন্ধিবই ন, কি ডাঙৰ কথা বাৰু। তোৰ যে কথাবোৰ। সাগৰ এতিয়া তাই ৰাধিকাৰ ওচৰত থাকিব, যেতিয়া পৰীয়ে ৰাধিকাৰ পৰা কিছুমান কথা শিকিব পাৰিব। কেৱল খাই বৈ জীৱনটোত অভাৱ নোহোৱাকৈ জীয়াই থকাটো জীৱন নহয়। ঠিকেই কৈছ তই। মোৰ আকৌ পৰী ক'ত থাকিব তাক লৈ চিন্তাই হৈছিল, মইতো কিবা সুধিম বুলি ভাবিছিলোঁ। তাকে, গাভৰু ছোৱালীজনী এতিয়া য'তে ত'তে থাকিবলৈও দিব নোৱাৰ, ৰাধিকাৰ লগত দুদিন থাকিবলৈ দেচোন, প্ৰয়োজন হ'লে মুকুতদাহঁতৰ ঘৰতো থাকিব পাৰে দেখোন। ঘৰ দুৱাৰটো ডাঙৰ মুকুতদাহঁতৰ। ভাল কথাই কৈছ কিন্তু তহঁতি, নহ'লে মুকুতাৰ লগত এবাৰ কথা পাতি চাম। পাতি যাবি? পাতি যাবি। অৰুণ সোণাই দোকান এইখনে নেকি? হয়, অৰুণ বুঢ়া সোণাই দোকান এইখনেই হয়। ছাৰ আহিছে, আমাৰ কথা কেইটামান সুধিব। ছাৰ বহক। কথা এটা সুধিবলৈ আহিছোঁ। আজি কিছুদিনৰ আগতে মুকুট নামৰ মানুহ এজনে কিবা বয় বস্তু বনাবলৈ আহিছিল নেকি? টাইটেলটো কি লিখে বাৰু?